রাতে মই রাতে ঘূৰি ফুৰো, সবে জানে এই মেডিকেল কলেজৰ ওচৰত এটা পাগল আছে, ঘূৰি ফুৰে। তাক কেতিয়াবা মই কম্বল দিওঁ, পিন্ধি থকা জেকেটটো দি দিওঁ, তেনেকুৱা টাইপি ভাল। সি ভদ্ৰ পাগল, সি মোক ৰাতি দেখি চিঞৰি আছে, এই জুবিন পাগলা। বোলো এই কোন? বোলো এই এই জুবিন পাগলা। তই ৰাতি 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 ঘূৰি ফুৰ চলা পাগলাৰ নিচিনা, সেইখিনি নিজে পাগলেই। মই বোলো হয় তাই, মই পাগলেই হয়। বোলো ভাত পানী খালি নাই? তই পইচা এটা দিলোঁ ভাত খাবৰ কাৰণে। তই গণেশগুৰিত নাথাকা, মই জানো তই ৰাণা কলিতা ঘৰ, জন্মী কলিতা ঘৰত থাকা তই, সি চব জানে মোৰ। যে পাগলে যেতিয়া পাগলক পাগল বুলি কয়, যে খুব ভাল লাগে আচলতে, সেইকাৰণে পাগল হ'বলৈ ভাগ্য।